আকৃতি হিসাবে বিদ্যালয়ের সন্মুখত আটাইতকৈ ডাঙৰ বিদ্যালয় মানুহগৰাকী কথা মই কোৱা নাই উপন্যাসিকা তেওঁৰ সন্মুখত আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বানটো হৈছে যে জীৱনৰ উৎসৰ আধাৰত লিখা এই কাহিনী কিদৰে সাহিত্যলৈ নিব পৰা যায় উপন্যাসখনত আপোনালোকে যদি পঢ়িছে গম পাইছে আৰু যদি পঢ়া নাই আপোনালোকে দেখিব দুটা খণ্ড আছে আৰু যিখিনি কথা গীতালীয়ে কৈছে যে ছেমি অটোবায়'গ্ৰাফিকেল নিজৰ জীৱনৰ লগত জড়িত অভিজ্ঞতাৰ আধাৰত লিখা হৈছে যদি সেই দৃষ্টি হৈ আপোনালোকে উপন্যাসখন চাই যে আমি ইয়াক লেখকগৰাকীৰ জীৱনৰ কিছু কথা জানিম বা তেখেতে ব্যক্ত কৰিছে আৰু উপন্যাস হিচাপে কাহিনী হিচাপে তাক সজাইছে তেতিয়াহ'লে ইংৰাজীৰ এটা কথা আছে ৰেড হেৰিং বুলি ৰেড হেৰিং কি হয় যে আপোনালোকৰ যিবিলাক ডিটেক্টিভ নভেল থাকে তাতে এটা ক্ৰাইম হৈছে কোনো এটা ঘটনা হৈছে তাৰ সমাধান কৰিব লাগে সেইটোৰ ফালে পঢ়ুৱৈ লৈ নগৈ আন এটা পথেৰে লৈ যোৱা হয় অৱশেষত পঢ়ুৱৈ গম পাই যাওঁতে এই ধৰণে মই দেখাই নাছিল গতিকে মোৰ আপোনালোকৰ ওচৰত অনুৰোধ যে আপোনালোকে এই উপন্যাসখন কেৱল ছেমি অটোবায়'গ্ৰাফিকেল নভেল হিচাপে নপঢ়িব কাৰণ সেইটো পঢ়িলে কি হ'ব আপোনালোকৰ মনত এটা দৃষ্টি আহিব ভাৱ এটা আহিব যে সমান্তৰালভাৱে এইখিনি উপন্যাসত আছে আৰু এইখিনি গীতালীৰ জীৱনত ঘটিছে কিন্তু উপন্যাসখন সাহিত্য হিচাপে চোৱাত আমাক বাধা প্ৰদান কৰিব আৰু এটা কথা মই ক'ব খোজোঁ আমি যদি পাশ্চাত্যৰ সাহিত্য চাওঁ অষ্টাদশ শতিকাত আপোনালোকে এখন উপন্যাস প্ৰকাশ পাইছিলে যিখন আজিকালি আমি সকলোৱে পঢ়িছে উপন্যাসৰ নাম হৈছে গালিভাৰ্ছ ট্ৰেভেলচ এখন আমাৰ মাজত কিদৰে প্ৰচলিত বা কিদৰে আমি জানো যে গালিভাৰ নামৰ এজন ব্যক্তি আছিল উপন্যাসখনৰ এটা চৰিত্ৰ আৰু এখন শিশু উপন্যাস যে গালিভাৰে বেলেগ বেলেগ দেশত যায় আৰু তেওঁৰ বেলেগ বেলেগ ধৰণৰ অভিজ্ঞতা হয় কিন্তু সাহিত্য আপোনালোকে মন কৰিলে লক্ষ্য কৰিব যে গালিভাৰ্ছ ট্ৰেভেলচখন আচলতে যাক আমি কওঁ পলিটিকেল চেটাৰ তাতে ইংলেণ্ডৰ ৰাণী আছে ৰজা আছে প্ৰধানমন্ত্ৰী আছে মন্ত্ৰী আছে সাধাৰণ মানুহ আছে কিন্তু আমিতো সেইখন দেখা নাপাওঁ ইমান সুন্দৰকৈ তাতে সজাইছে সেই সময়ত যেতিয়া প্ৰকাশ পাইছিলে তেতিয়া মানুহে কিন্তু ধৰিব পাৰিছিল কিন্তু আজি সাহিত্য গতিকে গীতালী বৰাৰ এইখন উপন্যাস গীতালী বৰা থাকক নাথাকক আমাৰ মাজত থাকিব কি বুলি যে এগৰাকী লেখিকাৰ জীৱনৰ আধাৰত লিখা উপন্যাস বুলি নহয় সাহিত্য বুলি এই যে গীতালীয়ে এক ধৰণৰ ৰেষ্ট্ৰেইণ্ট এই যে গীতালীয়ে নিজকে ধৰি ৰাখিব পাৰিছে মইতো আকৌ আপোনালোকক কৈছোঁ মই গীতালী বৰা এই মানুহগৰাকীৰ কথা কোৱা নাই যিগৰাকী কথক যিটো ৰাইটাৰ ছেল্ফ সেই কথাটো কৈছোঁ তেওঁ যে ধৰি ৰাখিব পাৰিছে আৰু কিদৰে কথাখিনি তেওঁ সামৰিছে তাতে আপোনালোকে এটা কথা লক্ষ্য কৰিব মই উপন্যাসৰ শেষৰ ফালৰ পৰা আৰম্ভ কৰিছোঁ শেষৰ ফালৰ যেতিয়া উপন্যাসখন শেষ হ'ব হৈছে তাত দুটা শব্দ ব্যৱহাৰ কৰা হয় সপোন আৰু একাকীকত্ব আৰু উপন্যাসখন মই নিজে যেতিয়া পঢ়ি গৈছিলোঁ সেইটোকে আজি আপোনালোকৰ আগত কোৱা কথাখিনি গীতালীয়ে মোক কৈছে যে এইখন ছেমি অটোবায়'গ্ৰাফিকেল নভেল আৰু তাৰ যিটো পাতনি আছে লেখকৰ তাতে কথা লিখিছেও মোৰ মনত পঢ়ুৱৈ হিচাপে এটা কৌতূহল জন্মিলে এই উপন্যাসখন শেষ কেনেকৈ কৰিব সাধাৰণতে অটোবায়'গ্ৰাফি বা জীৱনীমূলক লেখাবোৰ এটা ধাৰাত চলি যায় আৰু এটা সময়ত শেষ হয় কিন্তু ইয়াকে কিদৰে শেষ কৰিব কিদৰে সামৰিব জীৱনটোতো শেষ হোৱা নাই জীৱনীও শেষ হোৱা নাই কিদৰে শেষ কৰিব গতিকে মই যিটো কওঁ যদি ইংৰাজীত ক'বলৈ হ'লে প্লেজেণ্টলি ছাৰপ্ৰাইজড মই আচৰিত হ'লোঁ যে উপন্যাসখন শেষ হৈছে জীৱন কিন্তু শেষ হোৱা নাই গতিকে এক ধৰণৰ মুকলিভাৱে মুক্তভাৱে উপন্যাসৰ
যিবোর ফুটা আছে সেইবোৰ উন্মুক্ত হৈ আছে আৰু এটা কথা মন কৰিব আমি সাহিত্যৰ ছাত্র ছাত্রী হিচাপে কিছুমান কথা আমি পঢ়ো বা আমি দেখিবলৈ পাওঁ উপন্যাসত দুটা ধৰণৰ উপন্যাসৰ কথা কোৱা হয় ওপেন এণ্ডেড যি শেষ হৈও শেষ হোৱা নাই আৰু ক্লোজড যি সমাপ্ত হৈছে গতিকে যিবোৰ ক্লোজ নভেল মানে উপন্যাসখন শেষ মানে কাহিনীও শেষ বা পঢ়াও শেষ আৰু আমি এটা সম্যক জ্ঞান বা ধাৰণা গ্ৰহণ কৰিব পাৰিছোঁ কিন্তু এইখন উপন্যাসৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এই উপন্যাসখনে আমাক জীৱন সন্ধানী কিছুমান প্ৰশ্নৰ লগত তাৰ সন্মুখত আমাৰ প্ৰশ্নবোৰ দাঙি ধৰিছে জীৱন কাক কয় জীৱন আমি কিদৰে বুজো এতিয়া এই কথাটো যিটো লাইফ ছিকিং এক্সাৰচাইজ এনেকুৱা ধৰণৰ মনত আমাৰ ভাবিব পাৰে মইতো মোৰ জীৱনটো জানোৱেই দেখোঁ আৰু কি জানিব লগা আছে কিন্তু এইখন উপন্যাস পঢ়িলে আপোনালোকৰ মনত এটা ধাৰণা জন্ম হ'ব যিটো গীতাজীয়ে কৈছে আমি নজনাকৈ এনেকুৱা কিছুমান পৃথিৱী আছে এনেকুৱা কিছুমান জগত আছে ক্ষেত্ৰ আছে অভিজ্ঞতা আছে যে আমি হয়তো এই সাহিত্যৰ লগত পৰিচয় নোহোৱা হ'লে কেতিয়াও গম নাপালোঁ হয় আমি যে বেলেগ বেলেগ কিতাপ পঢ়োঁ বেলেগ বেলেগ আমাৰ পঠন অভিজ্ঞতা হয় কবিতা নাটক উপন্যাস ৰচনা আমি আমাৰ চকু ফুল খাই যায় কি বুলি যে লেখকে নিজৰ কথা কৈছে নহয় কাৰণ সি আমাক এনেকুৱা এখন পৃথিৱীলৈ লৈ গৈছে যি পৃথিৱী আমি কেতিয়াও হয়তো চিনি নাপালোঁ হয় গমেই নাপালোঁ হয় আৰু মই ভাবোঁ যে এইখন উপন্যাসৰ এইটো মানে গীতালী লেখিকা হিচাপে আটাইতকৈ ডাঙৰ কাম এটা কৰিছে যে ব্যক্তিগত হৈও নৈবক্তিক কাৰণ ইয়াতে যিবোৰ চৰিত্ৰ আছে দুগৰাকী চৰিত্ৰ আপোনালোকে মন কৰিব যিগৰাকী প্ৰথম খণ্ডৰ মুখ্য চৰিত্ৰ আচলতে গোটেই উপন্যাসখনত সেইগৰাকীয়ে মুখ্য চৰিত্ৰ সেইটো হৈছে প্ৰিয়ম্বদা বা প্ৰিয়া আৰু দ্বিতীয় খণ্ডত আন এটা চৰিত্ৰ আহিছে সেইগৰাকী চৰিত্ৰ প্ৰথমখনতে আছিলে দ্বিতীয় খণ্ডত আৰু বহলকৈ আমি দেখিবলৈ পাইছোঁ সেইগৰাকী হৈছে গাৰ্গী প্ৰিয়া আৰু গাৰ্গী দুটা সমান্তৰালভাৱে নভেলখনত উপন্যাসখনত গতি কৰা চৰিত্ৰ এই দুয়োটা চৰিত্ৰ কিদৰে লেখিকাই ইয়াত আনিলে আপোনালোকে চাওক চেমি অটোবায়'গ্ৰাফিকেল নহয় বুলি ক'লে আমাৰ দৃষ্টি এনেকৈ যাব যে ইয়াতে প্ৰিয়া যিগৰাকী চৰিত্ৰ প্ৰিয়া আৰু যি লেখিকা তাৰ মাজত আমি কিছু মিল দেখিবলৈ পাওঁ তেতিয়াহ'লে ছিংগল কেৰেক্টাৰ ডমিনেটিং নভেল হ'লে যে এটা চৰিত্ৰই গোটেই নভেলখন চানি ধৰিছে কিন্তু সেইটো হ'বলৈ দিয়া নাই সেইটো হোৱাও নাই আৰু এটা কথা মই ভাবোঁ যে সেই কথাটো ইয়াতে উজ্জ হৈ আছে আপোনালোকে সকলোৱে ৱৰ্ডছৱৰ্থৰ এটা কবিতা আপোনালোকে সকলোৱে পঢ়িছে দ্য চল্টেন ৰিপাৰ কবিতাটো কেনেকুৱা যে ৱৰ্ডছৱৰ্থ মানে ৱৰ্ডছৱৰ্থ বুলি মই নকওঁ ৱৰ্ডছৱৰ্থৰ যি কথক সেই কবিতাৰ কথকে এদিন স্কটলেণ্ডত গৈ থাকোঁতে এগৰাকী ছোৱালী দেখিলে ছোৱালীজনীয়ে কিবা গুণগুণাই আছে কথকৰ মনত কিছুমান ভাৱ আহিল আৰু কথক গুচি আহিলে কাৰণ শেষৰ বাক্যকেইটা এনেকুৱা শাৰীকেইটা মিউজিক ইন মাই হাৰ্ট আই ব'ৰ লং আফটাৰ ইট ৱাজ হাৰ্ড ন' ম'ৰ যে মই সেই গানটোতো নাই মই তাতে নাই মই গুচি আহিলোঁ কিন্তু সেই সংগীত মোৰ অন্তৰত বাজি আছে কবিতাৰ নাম হৈছে ছল্টাৰ ৰিপাৰ কিন্তু আপোনালোকে মন কৰিব কবিতাটো সেই ছোৱালীজনীৰ বিষয়ে নহয় কিন্তু সেই ছোৱালী দেখাত কেনেকুৱা কেনেকুৱা ৰঙৰ কাপোৰ পিন্ধিছিলে কিদৰে আছিলে আমি কোনো তাৰ আভাস নাপাওঁ সেই ছোৱালীজনীয়ে কবি কথকৰ মনত যি ভাৱ আনিছে কবিতাটো সেই বিষয়ে আচলতে এই যে এটা খুব গুৰুত্বপূৰ্ণ কথা গীতাজীয়ে উপন্যাসৰ বিষয়ে কৈছিলে যে এই যে এখন বেলেগ পৃথিৱী আছে বিশেষভাৱে সক্ষম শিশুৰ লগত জড়িত মানুহৰ পৃথিৱী পিতৃ মাতৃ তাৰ লগত জড়িত
যিহকল ডক্টর আছে যিহকল মানুহ আছে নেপথ্য যিহকল থাকে তেওঁলোকৰ আশা আকাংক্ষা ভাব তেওঁলোকৰ পৃথিৱীখন ইয়াত আমি দেখিবলৈ পাইছোঁ আচলতে ইয়াৰ যি শিশু চৰিত্ৰ ঝুম্পা তাইক আমি বৰ বেছি লগ নাপাওঁ কিন্তু তাই যি সত্তা হিচাপে আটাইবোৰ চৰিত্ৰৰ মনত ভাৱত ভাৱমণ্ডলত তাই কিদৰে আছে গতিকে আমি ঝুম্পাক বৰ এটা লগ নাপাওঁ ঝুম্পাক লগ পাওঁ পিতৃ মাতৃ আন আন চৰিত্ৰ তাইৰ জীৱনত অহা তাইৰ মনৰ কথা আন মানুহৰ মনলৈ অহা সেই কথাবোৰৰ মাজেৰে গতিকে আমি যদি এনেকৈ চাওঁ দুটা কথা মোৰ মই ক'ব বিচাৰোঁ এটা হৈছে যে চেমি অটোবায়'গ্ৰাফিকেল নভেল হিচাপে চালে অঁ ইয়াতে এইটো ইটালী এইটো সেইটো হ'লে মই ভাবোঁ যে এইটো অন্যায় হ'ব সাহিত্যৰ প্ৰতি দ্বিতীয়টো বিশেষভাৱে সক্ষম শিশুৰ কথা ইয়াতে আছে যে অধিকটো এনেকুৱা শিশুগৰাকী এনেকুৱা সেইটোও অন্যায় হ'ব কাৰণ যিটো ট্ৰেন্সমিউটেশ্যনৰ এক্সপিৰিয়েঞ্চ যিটো ব্যক্তিগত যি অভিজ্ঞতাক সাহিত্যৰ স্তৰলৈ নিছে নিজৰ তাক স্বৰূপায়িত কৰিছে সেইটো আমাৰ কাৰণে গুৰুত্বপূৰ্ণ গতিকে আমি যদি কথাবোৰ এনেকৈ মিলাব যাওঁ তেতিয়া ঠিক নহ'ব এতিয়া বহুত কথা ইয়াতে আপোনালোকে যিটো ইংৰাজীত কয় বিটুইন দ্য লাইনছ আছে অব্যক্ত ৰূপত আছে বহুত কথা প্ৰিয়াই কাকো ক'ব নোৱাৰে প্ৰিয়াৰ মাকে প্ৰিয়াক কয় যে তুমিতো বহুত কিবাকিবি কৰিলা ডক্টৰক দেখালা ইমান ঘূৰিলা একোতো হোৱা নাই এটা শিশু আহিছে যাৰ গাত নাৰায়ণ লম্ভিছে তাৰ তাত গ'লে ভাল হৈ যাব এই যে ইয়াত দুটা কথা মাকৰ যিটো বিশ্বাস প্ৰিয়াৰ সেইটো বিশ্বাস হোৱা নাই প্ৰিয়াই গৈছে অলপ কুণ্ঠাবোধ কৰিও গৈছে বিশ্বাস নাই এই বিজ্ঞান আৰু বিশ্বাসৰ যিটো দ্বন্দ্ব তাৰ ওপৰত গৈও কিন্তু আমাৰ অন্তৰত যিটো বিশ্বাস কি জানিবা কিবা হয় বহু কথা অব্যক্ত হৈও ইয়াতে আছে কেতিয়াবা প্ৰিয়াই কথাবোৰ কাকো ক'ব নোৱাৰে কোনো ধৰণে বুজাব নোৱাৰে কাৰণ এটা কথা আপোনালোকে মন কৰিব অষ্ট্ৰিয়াৰ দাৰ্শনিক উইটগেনষ্টাইনে এইটো কথা কৈছিলে আমি যেতিয়াই কোনো কথা শব্দলৈ নিব খোজোঁ মোৰ মনত ভাৱ আহিছে ধৰক মই মোৰ মনত এনেকুৱা এটা ভাৱ আহিছিলে মই খুব সুখত আছোঁ খুব আনন্দ আছোঁ তেতিয়া কথাটো মই আপোনাক যদি জনাব খোজোঁ যে মই খুব আনন্দত আছোঁ তেতিয়া সেই বাক্যাংশই কিন্তু এই ভাৱটো নিব নোৱাৰে তাৰ যিটো ৱেইট সেইটো কেৰি কৰিব নোৱাৰে ধৰিব নোৱাৰে গতিকে এই মনৰ যি শংকা সংশয় দুখ বেদনা কেতিয়াবা গোটেই পৃথিৱীখন অন্ধকাৰ যেন লগা যিটো ভাৱ প্ৰিয়াই কিদৰে তাক অনুভৱ কৰিছে তাৰ কাৰণে খুব সুন্দৰভাৱে গীতালীয়ে ইয়াক যাদুকৰী বাস্তৱৰ এটা কথা আনিছে প্ৰিয়াই কেতিয়াবা এটা অজগৰ দেখা পায় অজগৰটো কেতিয়াবা সঁচাকৈ দেখা পায় কেতিয়াবা সপোনত আহে আৰু গাৰ্গি নামৰ যিটো চৰিত্ৰ আছিলে যিগৰাকী চৰিত্ৰ যি এগৰাকী আছিল শিল্পী চিত্ৰকাৰ তেওঁৰ এখন পেইণ্টিঙতো অজগৰটো আহে গতিকে সমান্তৰালভাৱে ইয়াতে আমি ঝুম্পা যি বিশেষভাৱে সক্ষম শিশু ঝুম্পাৰ মাক প্ৰিয়া ঝুম্পাৰ দেউতাক আদিত্য আনহাতে গাৰ্গী নামৰ যিগৰাকী চিত্ৰকাৰ তেওঁৰ ছবি আৰু গাৰ্গীৰো এগৰাকী কন্যা আছে এই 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 যে একোখন সমাজ মানে সমাজ কেনেকুৱা আমি নৃতত্ব পঢ়োঁতে গম পাওঁ যে ফেমিলি ইজ দ্য স্মলেষ্ট ইউনিট অফ ছ'চাইটি যে পৰিয়ালটোৱে আচলতে এখন সমাজ প্ৰত্যেকটো পৰিয়ালৰ যিটো সামাজিক যি কাঠামো আন পৰিয়ালতকৈ বেলেগ লিঅ' টলষ্টয়ৰ আপোনালোকে
বিখ্যাত উপন্যাস আন্না কারেনিনার যদি প্রথম বাক্যটো চায় অল হ্যাপি ফ্যামিলিজ আর হ্যাপি ইন দ্য সেম ওয়ে আনহ্যাপি ফ্যামিলিজ আর আনহ্যাপি ইন দ্য ওন ওয়ে সকলের দুঃখবিলাক কিন্তু বেলেগ বেলেগ এই যে সকলের দুঃখবিলাক বেলেগ বেলেগ ক্ষেত্রবর বেলেগ বেলেগ বুঝাব পারা নোৱাৰা কথা এই কথাবোৰ যে আমি কবও নোৱাৰো কাকনো কম কিদরে কম এই বিশেষভাবে সক্ষম যে শিশুর লগত ক্রিয়ার অভিজ্ঞতা ক্রিয়ার সম্বন্ধ ক্রিয়ার পরিয়ালের যে সম্বন্ধ কিদরে কব কাক কব আর যেতে কবলে যায় তো মানুষে হয়তো কোনোবাই সহানুভূতি দেখাব কোনোবাই দুঃখ প্রকাশ করব কিন্তু এই মাতৃ সন্তানের যে সম্পর্ক তাকতো কোনেও বুঝিব নয় এই যে বুঝিব নোৱাৰা কথাখিনি কোনেও বুঝিব নোৱাৰে তাক শব্দৰ ক্ষেত্ৰলৈ লৈ আনাটোৱে খুব ডাঙৰ কথা তাৰপৰা মন কৰিব দুটা কথা লিখিবলৈ খুব সহজ আৰু খুব টান এটা হৈছে যে গীতাৰীৰ প্ৰত্যাৱৰ্তন আছিলে আৰু সেইটো হৈছে যে অভাৰ চেণ্টিমেণ্টেলাইজ কৰা যে কথাখিনি বহুত বেছি মানে দুঃখজনকভাৱে এনেকৈ তাক উপস্থাপন কৰা যে মানুহে তাৰ মাজলৈ সোমাই যায় তেতিয়া কিন্তু সি সংকুচিত ৰূপতে থাকিলে হয় গতিকে সেই কথাটো গীতালীয়ে কৰা নাই অৰ্থাৎ বহুত কথা আমাক ইয়াত কোৱাই নাই তাৰমানে মই এনেকৈ ক'ব খুজিছোঁ যে একেটা সমল লৈ নিজৰ জীৱনৰ উৎস লৈ গীতালীয়ে হয়তো এই বিষয়টোত আৰু তিনিখন উপন্যাস লিখিব পৰা সমল আছে কিন্তু লিখা নাই এই যে ৰেষ্ট্ৰেইণ্ট অফ এ ৰাইটাৰ এই যে ধৰি ৰাখিছে নিজকে লেখক গৰাকীয়ে বহু কথা নোকোৱাকৈ কৈছে এইটো কিন্তু পঢ়ুৱৈৰ কাৰণে এটা প্ৰত্যাহ্বান আৰু এইটো পঢ়ুৱৈৰ কাৰণে আটাইতকৈ আনন্দৰ কথা যে উপন্যাসখন মই যে দ্বিতীয়বাৰ পঢ়িম আন কিছুমান কথা দেখা পাম কিন্তু প্ৰথমবাৰ মই ধৰিব পৰা নাই এতিয়া মই ইংৰাজী সাহিত্যৰ চৰিত্ৰ গতিকে হয়তো ইংৰাজীৰ দুই এটা উদাহৰণ দিছোঁ এলিয়টে টি এছ এলিয়টে আপোনাৰ এখন ৰচনা লিখিছিলে আৰু সেইখন ৰচনাৰ কাৰণে টি এছ এলিয়টে বহুত সমালোচনাৰ সন্মুখীন হৈছিলে বহুত কথা ওলাইছিলে এতিয়াও সেইখন ৰচনা লৈ বহুত আলোচনা হয় সেই ৰচনাখনৰ নাম হৈছে হেমলেট এণ্ড হিজ প্ৰব্লেমছ হেমলেটৰ সমস্যা সমস্যাটো হেমলেটৰ নহয় এলিয়টে কৈছিলে যে শ্বেক্সপিয়াৰে হেমলেটখন যেতিয়া লিখিলে তেওঁ সফল নহ'ল এলিয়টে এটা বাক্যাংশ ব্যৱহাৰ কৰিছিলে অবজেক্টিভ কৰিলে এতিয়া মই সেইটোত এলিয়টৰ লগত একমত নহয় এলিয়টে কৈছিলে যে শ্বেক্সপিয়াৰে ভাবিলে এটা লিখিব নোৱাৰিলে শ্বেক্সপিয়াৰৰ মনত বহুত কথা আছিলে তেওঁ বাক্যাংশটো ব্যৱহাৰ কৰিছে অবজেক্টিভ কৰিলেটিভ অৰ্থাৎ যি ভাৱ লৈ যি উদ্দেশ্য লৈ হেমলেট লিখা হৈছিলে হেমলেটত সেই কথাখিনি শ্বেক্সপিয়াৰ নাহিল কিন্তু যিটো বাক্যাংশ সেইটো আচলতে চিত্ৰৰ জগতৰ পৰা আহিছে ৱাশ্বিংটন এলষ্টন নামৰ ঊনবিংশ শতিকাৰ এগৰাকী চিত্ৰকাৰে এই বাক্যাংশটো ব্যৱহাৰ কৰিছিলে যে মই যদি এখন ছবি আঁকো আৰু এই উপন্যাসখনত ছবিৰ খুব গুৰুত্ব আছে বহু ছবিৰ কথা আমি দেখিবলৈ পাওঁ আৰু গাৰ্গী এগৰাকী চিত্ৰকাৰ গতিকে ছবি এখন যেতিয়া আমি অংকন কৰোঁ তেতিয়া কি হয় ছবি এখন অংকন কৰোঁতে প্ৰথমতে চিত্ৰকাৰৰ মনত ভাৱমণ্ডলত ছবিখন আহে আৰু যেতিয়া তাক আমি তেওঁ তুলিকাৰে তাতে সজায় আচলতে সেইটো সেই ভাৱৰ ৰূপায়ণ এলিয়টে কৈছে যে হেমলেটত সেই ভাৱৰ ৰূপায়ণটো হাৰ্ড হোৱা নাই এতিয়া একেটা মই উপমা লৈ এই ক্ষেত্ৰত ক'ব খোজোঁ যে গীতালীয়ে যিহেতুকে নিজকে ধৰি ৰাখিছে বহু কথা কোৱা নাই মানে বহু কথা কেনভাছলৈ অনা নাই কিন্তু কেনভাছ যে ইমান চহকী হৈছে ছবিখন যে ইমান সুন্দৰ হৈছে সেইটো কিন্তু ঔপন্যাসিকৰ সাৰ্থকতা আচলতে দ্বিতীয় উপন্যাস বুলি ক'লে নহ'ব মই ভাবোঁ যে এইখন গীতালীৰ ঔপন্যাসিকা হিচাপে
এখন এনেকুৱা এখন উপন্যাস যিয়ে এস্থেটিকেলি এক বেলেগ পৰ্যায়ত গীতাক লৈ গৈছে। তাৰ কাৰণটো হৈছে যে তেওঁ নিজৰ কথা কৈও কিন্তু কোৱা নাই। এতিয়া দ্বিতীয় খণ্ডৰ আপোনালোকে যেতিয়া পঢ়িব, আপোনালোকৰ উপন্যাসখন মই কৈছোঁ দুটা খণ্ড আছে, প্ৰথম খণ্ডত বহুত কথা এনেকুৱা আছে যিবোৰ আমাক সেই একোখন জগতৰ লগত পৰিচয় কৰায় যি জগত হয়তো আমি দেখা নাই, যি জগত হয়তো আমি কেতিয়াও চিনি নাপাওঁ। আৰু কিছুমান কথা দ্বিতীয় খণ্ডত আছে, দুইটা খণ্ড গৈ মিল হৈ গ'ল। কিদৰে মিল হয়, আপোনালোকে মন কৰিব যে যিকোনো উপন্যাসৰ এটা গুৰুত্বপূৰ্ণ কথা হৈছে যাক আমি কওঁ প্লট, তাক কিদৰে সজোৱা হৈছে, ছিকুৱেঞ্চটো কি, কোনটো পৰ্যায়ৰ পৰা কোনটো পৰ্যায়লৈ আগুৱাই নিয়া হৈছে। এই প্লটৰ ক্ষেত্ৰত আমি সাধাৰণতে দেখিবলৈ পাওঁ উপন্যাসত দুটা ধৰণে উপন্যাস লিখা হয়। এটা হৈছে ছেটিং ভিত্তিক, অৰ্থাৎ এটা এটা বিশেষ ক্ষেত্ৰত তাক অৱস্থিতি দিয়া হয়, আৰু এটা হৈছে কেৰেক্টাৰ চৰিত্ৰ ভিত্তিক, চৰিত্ৰক মুখ্য কৰা হয়। যদি ছেটিং ভিত্তিক হয় তেতিয়াহ'লে কি হয়, সেই ক্ষেত্ৰত থাকে চৰিত্ৰবোৰ, তাতে ঘটনাবোৰ ঘটে বা অভিজ্ঞতাবোৰ হয়, আৰু চৰিত্ৰ কেন্দ্ৰিক হ'লে এটা ছেটিঙত নাথাকে। এতিয়া এই যে চৰিত্ৰবোৰ আছে তাতে কিছুমান এনেকুৱা চৰিত্ৰ আছে যিবোৰ আপোনালোকে মন কৰিব, প্ৰিয়া গাৰ্গীৰ বাহিৰেও আন কিছুমান চৰিত্ৰ আছে, যেনেকে ডক্টৰ বিনীত। এই ডক্টৰৰ যি প্ৰিয়াৰ লগত সম্বন্ধ, যিদৰে তেওঁ এই বিশেষভাৱে সক্ষম জুম্পাক চাইছে, যিদৰে মনোবল যোগাইছে, তেওঁলোকে কৰ্তব্য পালন কৰিছে, এই ডক্টৰগৰাকীৰ যি তাত্তৰিবিদ্যা, তাতকৈও তেওঁৰ মানৱীয় যিটো দিশ, সেই দিশটো এতিয়া সুন্দৰকৈ ফুটি উঠিছে। মই এতিয়া চিনেমাৰ এটা আপোনাক এটা চিনেমাৰ যদি ফ্ৰেমটো ল'ব খোজোঁ, কেতিয়াবা দেখিব আপোনালোকে কোনো এখন চিনেমাত, এখন মুভিত আমি কিছুমান চৰিত্ৰ থাকে প্ৰথমৰ পৰা শেষলৈ থাকে, আৰু কিছুমান চৰিত্ৰ খুব কম, যাক কোৱা হয় চিনেমেটিক স্পেচ, হয়তো খুব কম সময়ৰ বাবে আহিছে কিন্তু আমাৰ মনত দহ সাঁজ বহুৱাই গৈছে। এই বিনীত এনেকুৱা এটা চৰিত্ৰ, এইটো কিদৰে সক্ষম হৈছে, কাৰণ অতি সহজভাৱে গীতালীয়ে দুটা প্ৰধান চৰিত্ৰৰ তেওঁলোকৰ জীৱনধাৰা আমাৰ আগত দাঙি ধৰিব পাৰিলে হয়, যাক আমি কওঁ মাৰ্জিনেল কেৰেক্টাৰ, চেণ্ট্ৰেল কেৰেক্টাৰ, যি হয়তো সূক্ষ্মভাৱে খুব কম সময়ভাৱে উপন্যাসলৈ আহিছে। কিন্তু আকৌ মই এটা মানে উপন্যাসৰ জড়িত কথা এটা ক'ব খোজোঁ। 1927 চনত প্ৰায় এবছৰ আগতে ইংৰাজী উপন্যাসিক ভি এম ফৰ্ষ্টাৰে এখন কিতাপ লিখিছিলে, মই ভাবোঁ যে সকলো উপন্যাসিকে সেইখন কিতাপ পঢ়া উচিত, সেইখন হৈছে এছপেক্টছ অফ দ্য নভেল, উপন্যাসৰ দিশসমূহ। তাতে তেওঁ এটা কথা কৈছিলে, বিখ্যাত কথা, এতিয়া আপোনালোকে সকলোৱে জানে কথাটো, যে চৰিত্ৰ দুই ধৰণৰ হয়, ৰাউণ্ড কেৰেক্টাৰ, ফ্লেট কেৰেক্টাৰ। ফ্লেট কেৰেক্টাৰ মানে, ফ্লেট কেৰেক্টাৰ আপুনি এখন কাগজৰ কাৰ্টুনৰ নিচিনা, আৰু ৰাউণ্ড কেৰেক্টাৰ মানে সজীৱ জীৱন্ত চৰিত্ৰ। গতিকে আমি এখন উপন্যাসক কেতিয়া সাৰ্থক বুলি ধৰিম, যদি ফ্লেট কেৰেক্টাৰ থাকে পঢ়াৰ পিছত আমাৰ মনলৈ নাহে, আৰু সাধাৰণতে মুখ্য চৰিত্ৰবোৰ ৰাউণ্ড কেৰেক্টাৰ হয়, বহু দিশ থাকে, বিভিন্ন দিশ থাকে, কেনেকুৱা কি খাই ভাল পায়, কি ৰং ভাল পায়, কেনেকৈ শুৱে, কি কথা পাতে, মৌনতা কেনেকুৱা তেওঁলোকৰ, বিভিন্ন দিশ, ৰাউণ্ড কেৰেক্টাৰ। আৰু সাধাৰণতে প্ৰধান কেৰেক্টাৰবোৰ ৰাউণ্ড হয়। কিন্তু ইয়াতে মই এটা কথা লক্ষ্য কৰিলোঁ, যদিও এই তাৰণাটো খুবেই আছিল যে প্ৰিয়া মুখ্য চৰিত্ৰ, গতিকে প্ৰিয়াৰ বহুত কথা দেখিবলৈ পাওঁ, কিন্তু যিবোৰ মাৰ্জিনেল কেৰেক্টাৰ, যিবোৰ আচলতে এই মুখ্য ফ্ৰেমত অলপ সময়ৰ কাৰণে আহিছে, সেই চৰিত্ৰবোৰ কিন্তু ৰাউণ্ড হৈ পৰিছে। মানে সেইবোৰ আপোনাৰ যিবোৰ আপুনি আকৌ চিনেমেটিক এটা মই উদাহৰণ লৈছোঁ, এক্সট্ৰা বুলি যাক কোৱা হয়, ধৰক আমাৰ
স্ক্রিনত আপনি দেখিছে নায়ক নায়িকা নাচি আছে পিছফালে বহুত ছোৱালী নাচি আছে বা ল'ৰা নাচি আছে আমি সেইবোৰৰ মনত নাথাকে কিন্তু ইয়াতে এই যিবোৰ চৰিত্ৰ আছে অভিজ্ঞান বিনীত ঐকত যিবোৰ চৰিত্ৰ আছে যিবোৰ আচলতে ইয়াতে কাৰণ এই যি জীৱন ধাৰা প্ৰিয়া আৰু গাৰ্গী চুম্পা আদিত্যৰ যি জীৱন ধাৰা এই জীৱনধাৰাৰ লগত তেওঁলোকে অলপ সময়ৰ কাৰণে জড়িত হৈছে ঠিক স্ক্ৰীণত অলপ সময়ৰ কাৰণে আহিছে কিন্তু অথচ তেওঁলোকক আমি জীৱন্ত ৰূপত দেখিছোঁ এইটো খুব কঠিন কথা ক্ৰাফ্টৰ ফালৰ পৰা কাৰণ তেওঁলোকক অলপ সময়ৰ কাৰণে আনি অলপ সময়ৰ কাৰণে আঁতৰাই লৈ গৈছে ক্ৰাফ্টৰ ফালৰ পৰা তেওঁলোকক জীৱন্ত ৰূপত সজীৱ কৰি তোলা আৰু পঢ়ুৱৈ পঢ়া শেষ হোৱাৰ পিছতো তেওঁলোকো পঢ়ুৱৈৰ মনত থাকি যোৱা এইটো খুব ডাঙৰ কথা নহয় সাম্প্ৰতিক যিবোৰ আমাৰ অসমীয়া উপন্যাস আছে তাতে এই কথাটো মই বৰ বেছি দেখা পোৱা নাই যে মাৰ্জিনেল কেৰেক্টাৰক ৰাউণ্ড কেৰেক্টাৰ হিচাপে প্ৰেজেণ্ট কৰাটো যি আচলতে মুখ্য চৰিত্ৰ নহয় ধৰক প্ৰিয়া গৈ আছে গৈ পেলাই এগৰাকী নাৰী দেখিছে একেবাৰে দাৰিদ্ৰই মানে হেঁচা দি জীৱনৰ গোটেই সমস্ত হেঁচা দি যেন একেবাৰে শেষ কৰি পেলাইছে আৰু সেই মহিলাগৰাকী নাম নোহোৱা মহিলাগৰাকী অলপ সময়ৰ কাৰণে দেখিছে শিশু এটা আছে সেই মাতৃ শিশুৰ যি সম্বন্ধ বেলেগ বেলেগ ধৰণে মাতৃ শিশুৰ সম্বন্ধ প্ৰিয়া নিজে এগৰাকী মাতৃ প্ৰিয়াৰ জুম্পা আছে কি চলি থাকে মনত আৰু সেই এগৰাকী অচিনাকি মাতৃ আৰু শিশু এবাৰেই আহিছে আমি যদি কওঁ চিনেমাত এবাৰেই আহিছে স্ক্ৰীণত আৰু নোহোৱাই গৈছে কিন্তু উপন্যাসখন পঢ়ি শেষৰ পিছতো সেই মাতৃগৰাকী আমাৰ মনলৈ আহি থাকে যে মইতো সেনেকুৱা মাতৃ এগৰাকী লগ পাইছোঁ এই যিটো ভাৱ এইটো ক্ৰাফ্টৰ কথা এইটো কৌশলৰ কথা গতিকে মই আপোনাক এইটো ক'ব বিচাৰিছোঁ যে আমি যদি চেমি অটোবায়'গ্ৰাফিকেল উপন্যাস হিচাপে খালি পঢ়োঁ এই দিশবোৰ হয়তো আমাৰ চকুত নপৰিব কাৰণ আমি তেতিয়া মুখ্য চৰিত্ৰৰ লগত থাকিম মুখ্য চৰিত্ৰক ভালদৰে চাব যত্ন কৰিম নিশ্চয় প্ৰিয়াই আপোনালোকৰ সন্মুখত আহি আপোনালোকৰ লগত বহি কথা পাতিব আপোনালোকে উপন্যাসখন যেতিয়া পঢ়িব প্ৰিয়াই আপোনালোকৰ ফালে চাই থাকিব ইমান সুন্দৰভাৱে এই চৰিত্ৰ সজোৱা হৈছে আপোনালোকৰ লগত থাকিব প্ৰিয়া এৰি নিদিব আপুনি হয়তো কিতাপখন অলপ সময়ৰ কাৰণে থৈ যেতিয়া আপুনি বেলেগ কাম কৰিব প্ৰিয়াই আপোনাৰ ওচৰত আহি বহিব এনেকুৱা ধৰণৰ চৰিত্ৰ কিন্তু এই যিবোৰ চৰিত্ৰ নাম নোহোৱা যিবোৰ চৰিত্ৰ তেওঁলোকো ইমান ধুনীয়াকৈ ইয়াত সজোৱা হৈছে দেখুওৱা হৈছে গতিকে এই যিটো মই ভাবোঁ যে এইখন উপন্যাসৰ পৰা শিকিবলগীয়া কথা এটা হৈছে যে লেখকে কিদৰে নিজক ধৰি ৰাখিব পাৰে ঠিক আছে এটা কথা আছে যে সাধাৰণতে এনেকুৱা এটা ভাৱ হয় এইটো হয়তো উপন্যাসিক হিচাপে গীতালীৰো হৈছে বা হ'ব সেইটো মই নাজানো যে মই কাম এটা শেষ কৰিলোঁ উপন্যাসখন লিখিলোঁ নাও আই ফিল আই এম অল স্পেণ্ট যে মোৰ আৰু একেবাৰে সকলো শেষ হৈ গ'ল আকৌ নতুন উপন্যাসখন বেলেগ হ'ব সেই যে অল স্পেণ্ট গোটেই শেষ হৈ গ'ল মই উদঙাই দিলোঁ মই ভাবোঁ যে হয়তো উপন্যাস হিচাপে লিখা কাৰ্যটোৰ ক্ষেত্ৰত সেইটো হ'ব পাৰে কিন্তু ইয়াতে অল স্পেণ্ট হোৱা নাই সেইটো খুব ডাঙৰ কথা ইয়াতে ক'বলগীয়া বহুত কথা আছে আৰু এইখন উপন্যাসৰ যেতিয়া শেষ হয় যেতিয়া আপুনি শেষৰ বাক্যাংশ পঢ়ে বা বাক্য পঢ়ে আপুনি বন্ধ কৰি থয় সেই যে জীৱন সন্ধানী প্ৰশ্নবোৰ আপোনাৰ মনলৈ আহিছে আৰু আপোনাৰ মনত এনেকুৱা ভাৱ হ'ব যে এতিয়া কি হৈছে ইহঁতৰ জীৱনত সুখত আনন্দত শেষ হোৱা নাই মানে নিটলি টাইড আপ নভেল নহয় যে একেবাৰে সুন্দৰভাৱে গোটেই সমস্যাবোৰ সমাধান হ'ল এতিয়া আমি আমাৰ কাহিনীৰ শেষ সেইটো কিন্তু ইয়াত নাই আপোনালোকে কাহিনীৰ শেষ নাপাব আৰু জীৱন যে চলি থাকে বিভিন্ন দুখ লৈ আমি চলি থাকোঁ গতিকে কোনো এটা কথাকেই মানে এই উপন্যাসখনত আমি সম্পূৰ্ণভাৱে দেখিবলৈ নাপাওঁ ধৰক একেবাৰে অতিমাত্ৰা দুখ বা তাৰ বিপৰীতে সুখ
kan jibon duita ra somosti kiri ei kotha mur ei ar bibhinno dikhomu moi hukrobare kitab kon pori hek korisu kintu moi hobo je moi te akobar porhim ar hitue kitab konar abedon je ekhon upanyashe apunak akobar usorle loi jay tane apunak otike priyak moi akobar sabol jotno kori karena aku kota patim, ini sih tuh murung monat polhui sampai tahap tua ya, pak Anies ya. Hidupnya itu utuh pun nak kon, rokit atau harta kota. Jadi polhui ya, pun nak kon aku yang berdiri sendiri. Bohong aja anak tuh hari pun nak kon polilu, polilu. Jadi kan tak pun, kami jadi trainer aja, kami jadi trainer novel lah pohon ya, polilu kamu itu katilnya pahari golu ada di bawah kita orang ya. Ikan kita yang kau pun nak kon. Apun yang punya kalau ada ikannya nggak tahu, jadi mau kibai ya teh itu kita lekoi sih, jadi kami bikin polibeh pam hitungan noh, mau polhui sampai koi sih, jadi porhari itu anu don, tapi mau harus jadi orang koi sih dia, hit itu anu don, hitungan ini mau jam, kan ya teh itu kita lekoi sih, akhirnya message di dia bat dia, itu belak-belak thoran kami Kristi Bhongi rakhiyo paru, khaintoy message diye, aru khaintoy kite ba abhi jodi okol message pe laun ki eta porjaye otikrom korbo pare, kintu aru yate ami kotha kini janile amar somajor amar prithibir ohomor bohut kotha janibo parim, jene koi dhorok ei uponnyasonot prokashon porishod ase, gotike semi autobiography logote ya historical novel loh ya, orang contemporary history, hamprotik sejarah. Eh, banyak apa lagi cerita lama banget, jadi apa lagi seni pake. Oh, itu dia kok nomor. Kini ini ya komandor dalam ini apa yang aku hei matchmaking kuli bosan. Jadi agent cerita agent agent kenekwa itu kenekwa. Jadi lagi tapi aku main lagi. Aku pun main. Karena hekini kota upanyasor di upasthapan tarpane prasangik hekane hekini kota ase aru upanyasor nijor hibar pora atorehibo noare to ekhon samajot tar obosthiti ase etike ei samajor je obosthiti etuke semi autobiographical bohu kotha apnaloke dekhibo je apnaloke jigoraki kitali borak jane hei kitali borar apni upanyasor bitor pabo কিন্তু ডাইরেক্ট ট্রান্সফার নহয় গটিকে এই যে সাম্প্রতিক যে ইতিহাস বা সাম্প্রতিক যে বাস্তবতা সেই বাস্তবতা প্রাসঙ্গিকভাবে ইয়াত আহিছে কারণ সি ইয়াত প্রয়োজনীয় তাক খোঁজার কারণে ইয়াত তার প্রয়োজন আছে এই দিকটো আপনাকে বিচারি পাবো